আজি হৈছে গৰু বিহু সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ আৰু এয়া পোৱালিকেইটা ৰাতিপুৱাতে ওলালে সেই নহয় মই ব্ৰাছ চাছ কৰাই নাছিলোঁ মানে আজি মোৰ বাৰ্থডে' নহয় সিহঁতে উইচ কৰিব আহিছে আৰু পাৰ্টি লাগে সিহঁতক হেনো সিহঁতক বাৰ্থডে' পাৰ্টি মানে এইবাৰ সেই হ'ল আন দিনাখন মানে মোৰ বহাগ বিহু উৰুকাৰ দিনাখনে বাৰ্থডে' হয় এইবাৰ উৰুকা তেৰ তাৰিখ এইবাৰ উৰুকাৰ দিনা বিহু কৰিছোঁ মানে তেৰ তাৰিখ দিনাই বিহু কৰিছোঁ সেইটো কাৰণে গৰু বিহুৰ দিনাই মোৰ বাৰ্থডে' হ'ল আগতে কিন্তু আগতে কিন্তু উৰুকা দিনাহে হৈছিলে এবাৰ তাৰিখটো হৈছে কিন্তু বিহু পৰিছে আৰু বাৰ্থডে বুলি মোক কণী চিনি ভাল দিলে মূৰতে মই গা ধোৱাই নাছিলোঁ ব্ৰাছ চাছ কৰিছিলোহে মাত্ৰ সিহঁতে ৰাতিপুৱা একদম উইচ কৰিবলৈ আহি দিলে মানে কণী কণী যুঁজাব গৈছিলে নামঘৰ সেই সন্মুখতে কণী যুঁজায় তাৰপিছত সিহঁতে ঘূৰি মেলি আমাৰ ঘৰত সোমালে আৰু সিহঁতক বাৰ্থডে পাৰ্টি লাগে হেনো মইনো কি আৰু বাৰ্থডে পাৰ্টি দিম বিহু বুলি চাকে একাপ একাপ খুৱাই মেলি পঠিয়াই দিলো আৰু কণীখিনি একেবাৰে সানিয়ে লৈছো আৰু তেনেকৈ লগা হ'লে মই একেবাৰে লগাই লওঁ নহয় আই অকৌ মই গা ধুব যাওঁতে মোবাইলটো লৈ আছিলে নহয় তেতিয়া ফটো মাৰি আছিলে আৰু আৰু এয়া মই গা পা ধুই মেলি সিহঁতক চাহ তাহ বনাই মেলি আনিলো খাম এয়া সৰু সৰু কেক পিছত মানে ওৱান কে ছাবস্ক্ৰাইবাৰ হ'লে মানে ডাঙৰ ডাঙৰ কেক খুৱাম সিহঁতক আজি এনেই আৰু নিয়মটো কৈ থৈছোঁ এনেকুৱা লাগিছে আজি ৰাতিপুৱা কেইটা বজাত ওলালেহে আৰু সিহঁতক চাহ তাহ দি মেলি ময়ো নতুন কিবা এটা পিন্ধি ললো পিন্ধি মেলি তৰালি গ'লে সিহঁতৰ মানে তৰালিৰ প্ৰত্যেকখনত গণেশ যাবলৈ যায় হেনো মোকো লগ ধৰিলে আৰু ময়ো এনেই ওলাই গ'লো আৰু এয়া গৈ আছোঁ আৰু এবাৰ বিহুত ইমান পিঠা পনা বনোৱা নহ'লে বনাব লাগিবহে লাহে লাহে মানে ভাবি থকা হয় যেনেকৈ বনাম তেনেকৈ বনাম কিন্তু একোৱেই নহয়গৈ বিহু পালেহি মানে বৰা ঘিলা পিঠা দুটামান বনোৱা হৈছে আৰু বাকী বনোৱা নাই বিহু মাজতে বনাব লাগিব আৰু যাবলৈ আহিছিলে তাৰপিছত একদম চামুচ চামুচ খন মই মাৰিলো নাভাঙিলে অ তাৰ সেইটোকে থৈ দিছিলো এইটো মোৰ কাৰণে অ এইটো মোৰ বেলেগ এইটো ভাঙিছে যে ডালি এইটো নাভাঙিব পাৰে কোৱা নাই নাভাঙিব যদি সেইটো মই অটো মা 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 এনেকে ধৰবা কেনেকে এনেকে ধৰবা নহাই তো আনি তো ভাঙি গেল এইটো ভাঙিলে থৈ দে বেজাং না এইটো রাখাঙা আমি জিকিম ৰং তই পালি কত যাইছিলি কাৰ লগত আমলিত দেখাই দে উল্টাটো এনেকে খাই চাং নেকি কে চাগে দে উল্টাকে খেল এনেকে খেলো যাইডত বৈক মই নামঘৰ ফালে যাবি এনে যাম কোনে জিকিলে আৰু এটা আৰু এটা তই ভয় খাইছ হাৰিম বুলি গল অ হ'ব অ দেখাই দিম কত পালি

যাম আৰু ঘূৰি আহিম তাত নহয় এনেকুৱা গৈছিলে ইমান জল্দি মানুহখিনি গৈ পাৰিলে না ৰাতিপুৱা আৰু এইফালে ৰিমিয়ে চাইকেলখন থৈ লয় থৈ মেলি এতিয়া এনেই নামঘৰফালে যাম নামঘৰত নামঘৰ সিহঁতে মানে কণী চণী যোঁ যে এতিয়া যেনিব মানুহখিনি গ'লেই ঘৰা ঘৰি এটা বিয়া হয় এনেই অকণমান ফুৰিছোঁ ফুৰিম আৰু ক'ব কেইটামান বনাই ল'লোঁ ইউটিউবত দিলোঁ বাৰু ৰিল কেইটামান চাব লাইকেণ্ট কৰিব আৰু নামঘৰ পালোগে বেছি ভকত চকত আছে সেইটো কাৰণে ঘূৰি আহিলোঁ এটুকুৰা পৰা আৰু এইফালে খালি পোৱাই ৰাস্তাত কমাই দিছে যে গৰমটো ফুটি দিছে চাগে আৰু এয়া গধূলি হ'ল মায়ে জাক দিছে পদূলিত আৰু এয়া ৰ'দত এদিনতে ৰ'দত শুকালে মানে হৈয়ে যায় পাপৰ নিচিনা আজি এতিয়া তেলত এতিয়া ভাজি খাম কেনেকুৱা হয় আপোনালোকক দেখাম এই ৰ'দতে শুকাই যায় মানে বহুত পাতলা পাতলা আছেতো বাকী দাঁতখন কিন্তু কি হয় আৰু বনাই চালে গম পাম এয়া তেলত কেৰাহীত তেল দিলেই তেলখিনি গৰম হ'লে এতিয়া দি দিওঁ সেয়া চোৱা ইমান ধুনীয়াকৈ ফুলি উঠিছে পাপৰ নিচিনা ৰিং পাপৰটো নিচিনাই আৰু আৰু এখন দি দিছো আৰু এতিয়া ডাঙৰখন দি দিম চব ফালৰ পৰাই মানে একদম ফুলি মেলি আহিছে আৰু এতিয়া নমাই লওঁ আৰু এখন আছে দিবলৈ সেইখন ডাঙৰ ডাঠখন দাঁতখন ছাইডৰখিনি ফুলিছে মাজৰখিনি নুফুলিব চাগে বহুত ডাঠ হৈ গ'ল যে নমাই ল'লোঁ এয়া চখ ইমান ধুনীয়া হৈছে এয়া ইমান ধুনীয়া হৈছে মুঠতে গোটেইখিনি পাপৰে আৰু এটুকুৰা খাই চাওঁ মায়ে খাওঁ আৰু ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ আজিলৈ আহিছোঁ বাই